প্লাষ্টিকৰ পতাকাসমূহ দেখিবলৈ পায় তাতকৈ আৰু দুৰ্ভাগ্যজনক বিষয় আমাৰ বাবে একো হ'ব নোৱাৰে। গতিকে আমি চৰকাৰক দাবী জনাইছো অসম জাতীয়তাবাদী যুৱছাত্ৰ পৰিষদৰ তৰফৰ পৰা যে আপোনালোকে অতি সোনকালে এই যিসকলক দায়িত্ব দিয়া হৈছিল সেই দায়িত্ব দিয়া ব্যক্তিসকলৰ ওপৰত এটা বিহিত ব্যৱস্থা বা এটা তদন্তৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰক।